নমস্কাৰ, আজি বিশিষ্ট গল্পকাৰ সৌৰভ কুমাৰ চলিহাদেৱৰ মৃত্যুদিন। সেই উপলক্ষে তেখেতৰে এটি গল্প সংক্ষেপে। গল্পটো মই সম্পূৰ্ণকৈ পাঠ নকৰোঁ, তাৰে কিছু অংশ পাঠ কৰাৰ প্ৰয়াস কৰিছোঁ। গল্পকাৰ সৌৰভ কুমাৰ চলিহাৰ গল্প সংক্ষেপে। আৰু নোৱাৰি, বছৰে বছৰে ডিচেম্বৰ শেষৰ পিনে সেই একেটা ঘটনা পুনৰাবৃত্তি। একাদশ ঘণ্টাত 1 জানুৱাৰী দুই তিনিদিন আগে আগে হঠাৎ জনসাধাৰণৰ পৰা টেলিফোন, 1 জানুৱাৰীৰ বাবে এটা লেখা লাগে। আমাৰ পিনৰ পৰা আকৌ সেই একেবোৰ আপত্তি, নহ'ব, খুব ছুটি জাননী, অসুস্থ, ব্যস্ত আছোঁ, সময় নাই, নোৱাৰিম, অসম্ভৱ, ছৰী, নাই নাই পাৰিব, খুব ছুটি কিবা এটা হ'লেই হ'ব, আপোনাৰ যি ইচ্ছা। বৰ একঘেয়ে হৈ পৰিছে কথাটো, গোটেই বছৰ শাৰী সুৰা নাই, তাৰ পাছত হঠাৎ মূৰামূৰি সময় ঢাকৈ ফৰ্মাইজ, কোনো ওজৰ আপত্তিলৈ ভক্ষেপ নাই, লেখা বিচাৰিছোঁ, দিব লাগিব। কাক তালিয়াব, ঠিক সেইদিনাই এখন চিঠি পালোঁ, এতিয়া বাংগালোৰত থকা মোৰ এজন ডেকা বন্ধুৰ পৰা। তেওঁ নিউজুইক আলোচনী সাম্প্ৰতিক সংখ্যাত ওলোৱা বৰ্তমানৰ জিন আৰু জিনম গৱেষণা বিষয়ক প্ৰবন্ধ এটা জেৰক্স কৰি পঠাই দিছে। এইবোৰ বিষয়ত মোৰ কৌতূহলৰ কথা জানি, লগৰ চিঠিখনত তেওঁ লিখিছে যে তেওঁ অলপতে আকৌ আমাৰ 21 শতিকা ধেমালি নহয় নামৰ কিতাপখন পঢ়িলে, য'ত জিন প্ৰযুক্তিৰে ৰোগ ব্যাধি চিনাক্তকৰণ আৰু নিৰাময়ৰ সম্ভাৱনাৰ বিষয়ে কিছু কথা আছে। আৰু আছে মনোজ কুমাৰ গোস্বামীহঁতৰ কোনো পধ্যায় সংশোধন নোহোৱা সেই হুৰমূৰ প্ৰবৃত্তিৰ কথা। আশা ব্যক্ত কৰা হৈছে যে জিন প্ৰযুক্তিৰেহে কিজানি কেতিয়াবা তেওঁলোকৰ এই হুৰমূৰ জিনটো পুনাই দিব পৰা যাব, কিন্তু সেইটো ভৱিষ্যতৰ কথা। এতিয়া তাৎক্ষণিক সমস্যাটো হ'ল কেনেকৈ এই দুদিনৰ ভিতৰত অন্যান্য অসংখ্য আহুকালৰ মাজত কিবা এটা লেখা তৈয়াৰ কৰি তেওঁলোকলৈ পঠিয়াই দি স্বস্তিৰ নিশ্বাস পেলাব পাৰি। খুব ছুটি কিবা এটা হ'লেই হ'ব, তেওঁলোকে কৈছে, বেছ তেনেহ'লে খুব ছুটি কিবা এটা বনোৱা যাওক, এটা মিনি গল্প, এটা মাইক্ৰ কাহিনী। মনত পৰিল ক'ৰবাত এটা মিনি গল্প পঢ়িছিলোঁ, এনেকুৱা, দুজন চিকাৰী, দুজন চিকাৰী আৰু এটা সিংহ, এজন চিকাৰী আৰু এটা সিংহ, সিংহ।